হেল্ল' গুড ইভিনিং এভৰিওৱান। তো আসাম পুলিচ AVUB-ৰ যি ৰিটেন এক্সামিনেশ্যন হ'ব গৈ আছে তাৰ কাৰণে যিসকলে প্ৰিপেৰেশ্যন কৰি আছে তেওঁলোকক মই এভৰি চানডে মক টেষ্ট পেপাৰ প্ৰভাইড কৰি আছোঁ, আৰু লগতে মই জি কে কুৱেশ্যনবিলাক MCQ টাইপত সেইটো আপলোড কৰি আছোঁ, আৰু লগতে মেথছৰ কুৱেশ্যনবিলাক কিছুমান কুৱেশ্যন চেপ্টাৰ ৱাইজ মানে মই ছল্ভ কৰি পিনি আপলোড কৰি গৈ আছোঁ। প্ৰথমতে 25টা 50টা এনেকৈ কুৱেশ্যন মই আপলোড কৰিছিলোঁ জি কে কুৱেশ্যন, কিন্তু এতিয়া মই 100টা 1000টা কুৱেশ্যন আপলোড কৰি আছোঁ। আৰু এইটো ভিডিঅ'টো 1টা কুৱেশ্যনো থাকিব, আৰু এইটো হ'ল মোৰ 12 নম্বৰ পাৰ্টটো। অ'কে, লাষ্ট চানডে মক টেষ্ট পেপাৰ নাম্বাৰ আছিলে 18, 18খন গুচি গ'ল। এতিয়া নেক্সট চানডে যিটো আহি আছে তাত মই 19 নম্বৰখন মক টেষ্ট পেপাৰ প্ৰভাইড কৰিম। অ'কে, চ' এই ভিডিঅ'টোত মই প্ৰভাইড কৰা 100টা MCQ তোমালোকে চোৱা আৰু মনত ৰাখিবলৈ চেষ্টা কৰিবা, আৰু যিটো PDF হ'ব PDFটো মই তোমালোকক ডেছক্ৰিপশ্যনত আৰু নহ'লে কমেণ্ট বক্সত শ্বেয়াৰ কৰি দিম।